নমস্কাৰ বিদ্যাৰ্থীগণ আপোনাক হাৰ্দিক ভাৱেৰে স্বাগত জনাওঁ এছ বি পি কে চেনেলটো এই ভিডিঅ'টো আমি ইউজি চি নেট জে আৰফ এণ্ট্ৰান্সৰ কেতিয়েগুড়ি এম চিকিউ মোষ্ট ইম্পৰ্টান্ট কোৱশ্চন আলোচনা কৰিব চিলাবছাইজ যা আপোনাক ওড়িয় পি জি নেট জে আৰফ এছ এছ বিচি লেকচৰ চিপ এম ফিল পি এচ ডি আৰু অন্ান্য প্ৰৱেশিকা প্ৰতিযোগিতামূলক পৰীক্ষা পাই নিশ্চিতভাৱে সহায়ক হ'ব তুমি ভিডিঅ'টি আৰম্ভৰ শেষ পৰ্যন্ত দেখন্তু যদি

প্ৰশ্ন চিলাবছ ৱাইজ প্ৰথম প্ৰশ্ন মুনিদত্তীকাৰ নাম কণ তো সঠিক উত্তৰটি হ'ব চৰ্যাগীতি কোষৱি পৰৱৰ্তী প্ৰশ্ন সাধনা মাল ঔ এণ্ড ইণ্ট্ৰডকশন অফ বুদ্ধিষ্ট এষ্টম গ্ৰন্থদ্বয়ৰ ৰচয়তা কিৰ ঠিক উত্তৰটি হ'ব ডক্টৰ বিনয়োতোষ ভট্টাচাৰ্যবৰ্তী প্ৰশ্ন ওড়া পুস্তক কি ৰচনা কৰিছিলে এৰ সঠিক উত্তৰটি হ'ব হণ্টৰ চাহেব আফিগ্ৰাফিক ইণ্ডিকা কি ৰচনা কৰিছিলে ইয়াৰ সঠিক উত্তৰটি হ'ব ফিলিট চাহেব পৰৱৰ্তী প্ৰশ্ন মাজেলা পাঞ্জী সম্পৰ্কে পঞ্জী এক ইতিহাস মিলে কৈছিলে তাৰ সঠিক তটিহ খগেশ্বৰ মহ বৰ্ দেৱ মাণ্ডাছা তামৰ লেখৰে কেও দুইটি ওড়ীয়া শব্দ দেখা মিলে তো সঠিক তটিহ ভিতৰু পন্দৰ নাথ ধৰ্ম দৰ্শন পুস্তক ৰচয়তা কি সঠিক তটিহ দোল গোবিন্দ শাস্ত্ৰী ৰুদ্ৰ সুতানীৰে কেউ দেৱতা মহিমা গান কৰা যায় ইয়াৰ সঠিক তটিহে শিৱ পাৰ্বতী ব্ৰজনাথ বড়োজেনা হিন্দী ভাষাৰে ৰচিত কাব্যটি কণ ই সঠিক তটি হ'ব গুণ্ডিচাবিজে ওড়ি সাহিত্যৰ প্ৰথম গজ ৰচনা কা কোৱা যায় ইয়াৰ ঠিক তটি হ'ব চতুৰাবিনোদ তৰুণকান্তি কেও গল্পৰ মুখ্য চৰিত্ৰ ইয়াৰ ঠিক তটি হ'ব ৰস বিনোদ চতুৰা বিনোদৰে কেতোটি যোড়ি দেখিব মিলে তো ইাৰলা মহাভাৰত থকা ভগৱানৰ গধপাত ধৰি কাজিৰ কে পৰ্ৰে বৰ্ণনা কৰা সঠিক তটি হ'ব সভা পৰ্ চাৰলাম মহ মাভাৰতৰ কন্ন বুলি পাঁচ অৰ্জুন বুলি পাঁচ প্ৰসংগটি কেও পৰ্ৱৰ বৰ্ণনা কৰা এতিয়া সঠিক তটি হ'ব উজ্জ্বক পৰ্ জ্ঞান উদয় চৌতিশা আৰু গোচৰ গীত পুস্তক দ্বয়ৰ ৰচয়তা কি ইয়াৰ সঠিক তটি হ'ব ৰঘু অৰক্ষিত নীলাদ্ৰিশত শতকম আৰু উপাসনা শতকম গ্ৰন্থদ্বয় কা দ্বাৰা ৰচিত এটা সঠিক তটি হ'ব জগন্নাথ দাস নিৰ্্বাচিত অচৰন্তী পিলা দিন কবিতা দ্বয় কাহ ৰচনা বুলি তো ই্ৰ

ଇଂରାଜୀ ସାହିତ୍ୟର ପ୍ରଥମ ପ୍ରବନ୍ଧିକ ଭାବରେ କିଏ ପରିଚିତ ଥିଲେ ତ ଏହାର ସଠିକ ତଟିଏ ବ୍ୟାକନ୍ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ସ୍ତ୍ରୀ ଶିକ୍ଷା ଏବଂ ସ୍ୱାଧୀନ ଚିନ୍ତା ପ୍ରବନ୍ଧ ଦ୍ୱୟର ରଚୟତା କିଏ ଏହାର ଠିକ୍ ତୋଟି ହେବ ବିଶ୍ୱନାଥ କର ଭାଷା ଓ ଜାତୀୟତା ପ୍ରବନ୍ଧର ରଚୟିତା କିଏ ଏହାର ସଠିକ ତଟି ହେବ ଗୋପବନ୍ଧୁ ଦାସ ମସ୍କୋ ଦର୍ଶନ ପୁସ୍ତକର ରଚୟିତା କିଏ ଏହାର ଠିକ ତଟି ହେବ ସୂର୍ଯ୍ୟକାନ୍ତ ଦାସ ଓଡ଼ିଶାରେ ଆଦିବାସୀ ସଂସ୍କୃତି କାହାର ପ୍ରବନ୍ଧ ପୁସ୍ତକ ଏହାର ସଠିକ ତଟି ହେବ ବଂଶୀଧର ମହାନ୍ତି মন জাণে পাপাৱৰ্ত উপন্যাস দ্বয় কচনা এহি উত্তি হ'ব কান্নুচৰণ মাহী নায়িকাৰ নাম শ্ৰাৱণী উপন্যাসৰ ৰচিটা কি হ'ব বিভূতি পট্টনা চন্দ্ৰশেখৰ নন্দম ক্ষুদ্ৰ গল্পৰ নাম কণ ই হ'ব চৌদামিনী মাংসৰ বিলাব চাপুোৱা গল্পদ্বয় কাহ দ্বাৰা ৰচিত এহিক হ'ব কালিন্দীচৰণ পাণিগ্ৰাহী প্ৰতিশোধ গল্প কি ৰচনা কৰিলে ইতি হ'ব ভদুৰানন্দ কটক বিজয় নাটক কি ৰচনা কৰিলে ইয়াৰ ঠিক তেতিয়া হ'ব ভিগাৰীচৰণ পট্টনা শৈলবা নাটক কা দ্বাৰা ৰচিত ইয়াৰ সঠিক তটিহ বীৰবিক্ৰম দেৱ অন্নপূৰ্ণা এ ৰংগম কেও অৱস্থিত ইয়াৰ ঠিক তেতিয়া হ'ব পুৰীাৰে অন্নপূৰ্ণা বি ৰংমঞ্চ কেশাৰ শ্ৰেষ্ঠ আদিবাসী লোক কথা শিশু সাহিত্যৰ লেখক কি হ'ব ডক্টৰ আদিকন্দ মাহি আজিৰ ইউৰোপ ଓ ଅଷ୍ଟ୍ରେଲିଆ ଭ୍ରମଣ ଭ୍ରମଣ ସାହିତ୍ୟ ଦ୍ୱୟର ରଚିତା କିଏ ଏହାର ଠିକ ତଟେ ହେବ ଗୋପୀନାଥ ମହାପାତ୍ର ଗାନ୍ଧୀ ମଣିଷର ରଚୟତା କିଏ ତ ଏହାର ଠିକ ତଟିଏ ହେବ ଶରତ କୁମାର ମହାନ୍ତି ମହାବଳୀ ପ୍ରେମ ଅଟୋଇ ମହିର ପ୍ରେମ ସିନା କରେ ଅବଲାକୁ ବୀର ପ୍ରେମ ଦିଏ ବୁଦ୍ଧି ଉଦ୍ୟୋଗ ସାହସ ପ୍ରେମ କରିପାରେ ଅବସକୁ ବସ ଉକ୍ତ ପଙ୍କିଟି କେଉଁ କବିଙ୍କ କାବ୍ୟରୁ ଆସିଛି ତ ଏହାର ସଠିକ ତଟିବ ରାଧାନାଥ ରାୟଙ୍କ ନନ୍ଦିକେଶରୀ କାବ୍ୟରୁ ଝଟକୁ ରୂପ ତ ହିଁ ଝାଡ଼ଖଣ୍ଡ ଯେବେ ପାରିବୁ ଡେଇଁ ঝিংকি নেবেবে শূন্য দেহি এই পংক্তিৰে কেউ কবি গ্ৰন্থৰ গৃহীত ত' ইটিহে ভীম বহি উদ্ভিদ কোচ গ্ৰন্থৰ ৰচি থাকে কি ইয়াৰ ঠিক ত'টিহে নৰহৰি বম্বে গেজেট সম্বাদপপত্ৰ কে মচহাৰ প্ৰকাশিত হৈছিল ত' ইয়াৰ ছিটি হ'ব সতৰশ একানবেই মচাৰে কেতে মচহাৰ মাড্ৰাছ কোৰিয়ৰ পত্ৰিকা প্ৰকাশ পাইছিল এঠিক হ'ব সতৰশ পঞ্চাশী মচহা ব্ৰত কেয়ো মাছৰে পৰে তো এঠিক তটিহে ভাদ্ৰৱ মাছৰে শেষ প্রশ্ন দেবসনান পূর্ণিমা কেউ মাছের পড়ে এর সঠিক তৈরি হবে জ্যেষ্ঠ মাছের এ লাউজি সি নে জ্যার সম্পর্কিত কতগুড়ি প্রশ্ন এবং তার উত্তর